এতিয়া আমি বজাৰ লৈছো কোম্পানীৰ পৰা অলপ বাহিৰত মার্কেট এখন আছে তালে যাও আৰু নকি মার্কেটখনকে চাব আপোনালোকে তামিলনাডুৰ সৰু মার্কেট মার্কেট নহয় আৰু ইয়া মোৰ লগৰবিলাক ৰেডি আছে বজাৰ যাবলৈ দাদা কি কব নেকি আপুনি লোকেল রাস্তা মানে ভিতরে ভিতরে যাওয়া রাস্তা এইবিল ঘরবিল আমার বাইবি আহি আছে বাচ্চা তো গছ খোলা দেখিব নাযায় আৰু একচুৱেলি মোৰ মোবাইলটো কেমেৰাটো বেয়া সেইটো কাৰণে এইখন হল এখন এসকে ষ্টোর এসকে ষ্টোর যি হলো বস্তু পোৱা যায় একফালে মার্কেট সৰু সুৰা সদায় আছে এসকে ষ্টোর থানা ষ্টোর সব পোৱা যাব যি লাগে তাকে এইখন মেডিকেল বহুত দীঘলীয়া এইবিলাক কাপোৰ দোকান দুশ টকীয়া কাপোৰ দোকান যি লয় আপোনালোকে 200 টকাত পাব ইয়াত শোণিতপুৰ 200 টকা ইয়াত কিবা বিকি আছে অ' ডালিম ডালিম 40 টকা কিলো 40 টকা কিলো বোলে ডালিম বিকি আছে আৰু অলপ দূৰ আছে বজাৰ পাই যামগৈ এটা আমাৰ ককা আগবাঢ়ি গৈছে এইখন ৰেৱতী হস্পিটেলৰ এম্বুলেঞ্চ ইয়াত এখন হস্পিটেল আছে ৰেৱতী হস্পিটেল বুলি এইখন ৰেৱতী হস্পিটেল ৰেৱতী হস্পিটেল এইবোৰ ৰাইট চাইডে আছে আৰু কিবা কিবি দোকান কাপোৰ চাপোৰ দোকান এইটো লোকেল ৰাস্তাটো এইবিলাক মাইকী মানুহৰ কাপোৰ দোকান এইফালে বাইদেউ আমাৰ আগবাঢ়ি গ'ল এতিয়া দাদা পিঠা লাগি আছে লগত এইখন হ'ল এনিমেলৰ দোকান তাত যিকোনো পেট পোৱা যায় চৰাই পাই ধৰিলে অন্যান্য ধৰণৰ সেয়েহে কটীয়া বহুত দূৰ আহি গ'লোঁ খোজকাঢ়ি খোজকাঢ়ি ভাগৰ লাগি গৈছে উপায়তো নাই আহিবই লাগিব এইবিলাক ওচৰৰে দোকান লোকেল দোকান চব বিরিয়ানি দোকান এইটো বিরিয়ানি খালে
এইবিলাক আলু পিঁয়াজৰ দোকান সস্তাত পোৱা যায় হলচেলত, মানে হলচেলত বুলি নহয় আধা কিলো কিলো ল'বলৈ পোৱা যায়। মোবাইল দোকান দিছে কেতিয়া এইবিলাক নহ'লে। এইখন হ'ল চাহৰ দোকান, অকল চাহ। এইয়া হ'ল এইবিলাক ইলেকশ্যন মোদীজী। বজাৰ নাপাইছোগৈ নাপাইছোগৈ, ভাগৰ লাগি গৈছেগৈ বজাৰ পৰা দেখাম বুলি। বজাৰটো নহয় বাৰু, সৰু সুৰা দোকান এখন, মানে গেলামাল দোকান পাতিলে বহে। কেঁচা শাক পাচলি, গেলামাল দোকান নহয়, কেঁচা শাক পাচলি দোকান। পদে ভুল হৈ গৈছে, মানে একদম মুখত দাবাং একদম নাই হোৱা। ছোৱালী দুখে লাগে আৰু। এইবিলাকে আৰু দেখিছোঁ, এক্সেল সেইটো আমাৰ নানা আম লৈ বহি আছে বেংকত। অকল মেংগো বোলে এইখিনি ফ্ৰুট। ভাগৰ লাগি গ'ল আহি আহি। অঁ বয়সত আহি পালোঁ দেই, ইয়াতে পায় চব দহ টকীয়া বিশ টকীয়া বস্তু। মানুহ লাইন লাগি থাকে ল'বলৈ। উঠাই উঠাই লওঁ, সেই উঠাই দেখি লৈ ল'লোঁ। উঠাই লওঁ পিঁয়াজ কেতনা, পিঁয়াজ এইবিলাক কিবা কিবি কেৰেলা চেৰেলা পোৱা যায়। বহুত মানুহ ল'ব পৰা নাই, অলপ ৰখি দিছোঁ, ল'ম লাহে খালি হৈ লওক। নাই নাচায় এইপিনে মাতি আছো জানো। আলু বোলে দেই, উঠাই লওঁ দেই। অঁ এই আমাৰ দাদাই কিবা কৈছে দেই, উঠা উঠা। এই আমাৰ আলু বচা হৈছে, চবেই বজাৰ কৰিবলৈ আহিছে। যিমান মানুহ আছে চব বজাৰ কৰিব আহিছে, বজাৰ মাৰ্কেট। আনা বেঙাই নগ'লে, বেঙাই আম বিশ টকীয়া দহ কিলো। এইটো হয় নাচাব, পিঁয়াজ এইটো পিঁয়াজ লৈ আছে আমাৰ দুই কিলো চাইজত হ'ব দেই। এইটো আমাৰ ভাইটি তাম্বি, ইয়াত তিয়ঁহ বস্তুত আমাৰ ভিৰ হালা মানুহ। এইটো এখন বজাৰ আছে, যাম একেলগে। মোৰ পিঁয়াজখিনি জোখাই নাই, গুচি আহি নাকি গৈ পেলাই, মই মানে আনা তামাম বিজি, মানে আমাৰ পিনে চোৱাই নাই, পিঁয়াজ দি থৈছোঁ এতিয়ালৈকে চোৱা নাই। এয়া মানে বিলাহী আৰু পিঁয়াজ জোখি আছে বৰ্তমান লৈ আছে। চ' একদম কমি ৰেট, মানে 20-10 rupees বেচিকেলি ৰেট কৰে এতিয়া ইয়াত। আৰু এই দহ টকীয়া বজাৰ এইবিলাক লৈ ল'বলৈও কিবা কিবি এনেকুৱা খাবলৈ। আমাৰ এতিয়া পাতিলে পেলাই জানা, পাতিলে এটা লাগো হ'ব ন, লৈ লওঁ না, লৈ লওঁ নেকি বেলেগ কিবা লৈ লওঁ দোকানলৈকে ল'ম ন। এইবাৰ আকৌ এইটো বজাৰ, ইয়াত চব 20 rupees, চব 20 rupees যি লাগে, 20 rupees যি লাগে। অঁ লেপেটিং 20 rupees। বজাৰ কৰি আছে চব 20 rupees, যিমান বস্তু লাগে 20 20 20 20 20 20 20 মচলা 20 40 60 80 80 100 120। আমাৰ
Ama, ini orang paket kurang ya. Ada lips, yes, ini orang paket. Ini boleh yes part boleh. Tamilon nama ni ada tak? Apa yang dia rute? Jadi, ama counting kiri bo. 20, 40, 60, 80, 100, 120. Ada 130 hoi bol. Amar. Yeah. 500 toka note beshi kache. Total 150 bill. Yeah, boni ase mixing fruit. এটা আমার মিক্সিং ফুড রেডি।